এজনী 12 বছৰীয়া কণমানি নাম তাৰ সুমিলা ৰংহাংপি ইতিমধ্যে সামাজিক মাধ্যমত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সুমিলা ৰংহাংপিৰ হত্যাকাণ্ডৰ ঘটনা আৰ্থিক অনাটনৰ বাবে যিহেতু মাক দেউতাকে 5 বছৰ আগতেই তাইক বন্ধ কৰা ছোৱালী হিচাপে পঠাই দিছিল নগাঁৱৰ প্ৰকাশ বৰঠাকুৰ নামৰ সেই নৰপিশাস্ত্ৰৰ ঘৰলৈ যেন পিতৃ মাতৃয়ে জমৰ ঘৰলৈহে ঠেলি দিলে সুমিলাক যোৱা 22 এপ্ৰিলত তাইক জ্বলাই দিয়া হল জিয়াই জিয়াই প্ৰতিজন অসমবাসীৰ হৃদয় চুই গৈছে এই ঘটনাই জোকাৰি গৈছে সকলোৰে অন্তৰ কিন্তু কিয় হত্যা কৰা হল সুমিলাক তাইক বলৎকাৰ কৰা হৈছিল নেকি বিভিন্ন প্ৰশ্নই আগুৰি ধৰিছে সকলোকে অন্তঃসত্ত্বা আছিল বুলিও জানিব পৰা গৈছে সুমিলা ৰংহাংপি মাত্ৰ 13 বছৰীয়া এগৰাকী কণমানি তাইক জিয়াই জিয়াই জ্বলাই দিয়া হল তাৰ পাছতে সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে হাতে হাতে প্লে কাৰ্ড বেনাৰ পোষ্টাৰ লৈ বিভিন্নজনে প্ৰতিবাদ সাব্যস্ত কৰিছে জাষ্টিছ ফৰ সুমিলা ৰংহাংপি সকলোৱে ন্যায় বিচাৰিছে সুমিলাৰ হৈ